নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ আপোনালোক সকলোকে পুনৰ অন্য এটি ভিডিঅ'লৈ। বন্ধু বান্ধৱীসকল, মাক হ'বলৈ ওলাইছে এগৰাকী জনপ্ৰিয় অভিনেত্ৰী। এই সুখবৰটো তেওঁ নিজেই ছ'চিয়েল মিডিয়াৰ যোগে শ্বেয়াৰ কৰিছে। জনপ্ৰিয় অভিনেত্ৰীগৰাকী মাক হ'বলৈ ওলোৱা খবৰটো পাই লগে লগে অনুৰাগীসকলে তেওঁক শুভেচ্ছাৰে উপচাই পেলাইছে। আমিও আমাৰ চেনেলৰ পৰা জনপ্ৰিয় অভিনেত্ৰীগৰাকীক অলেখ অভিনন্দন জনাইছোঁ। মাক হ'বলৈ ওলাইছে দূৰদৰ্শনৰ প্ৰখ্যাত অভিনেত্ৰী বধু খ্যাত নেহা মাদ্দাৰ। তেওঁ ইনষ্টাগ্ৰামৰ জৰিয়তে এই কথা শ্বেয়াৰ কৰে। তেওঁ কৈছে যে শ্ৰী শিৱায়া নমস্তভিয়াম, ঈশ্বৰ অৱশেষত মোৰ ভিতৰলৈ আহিছে। কেঁচুৱাটো 2023 চনত আহি আছে। বন্ধু বান্ধৱীসকল, আপোনালোকেও আশীৰ্বাদ কৰিব জনপ্ৰিয় অভিনেত্ৰীগৰাকীৰ যেন ভালে কুশলে তেওঁ সন্তানটি পৃথিৱীলৈ আহে। ভিডিঅ'টো আছিল ইমানেই। আশা কৰিলোঁ ভিডিঅ'টো চাই ভাল পালে। তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব।